নমস্কার স্বাগতম জানাইছো অন্য এক ভিডিওলৈ। আজি হৈছে সতী সাধনী দিবস আৰু এই সতী সাধনী কোন আছিলে মই আপোনাক জনাইছো। সতী আছিলে চুতীয়া ৰাজ্যৰ শেষৰতম ৰাণী আৰু তেওঁ ধৰ্মধ্বজ পালৰ জীয়াৰী আৰু তেওঁ বিয়া হৈছিলে নীতিপাললৈ আৰু শেষৰতম ৰজা চুতীয়া আৰু তেওঁ আহোমৰ বিৰুদ্ধে সাহসে যুদ্ধ কৰিছিল আৰু তেওঁ হৈছে এক বীৰাংগনা আৰু তেওঁক আমি আজি প্ৰতি বছৰে বিশেষকৈ 7 বহাগ আৰু 21 এপ্ৰিল তাৰিখে আপোনাৰ সতী সাধনী দিৱস হিচাপে পালন কৰা হয় তেওঁৰ নামত তেওঁক স্মৰণ কৰি। তো আজিও আমি ইয়াতে সতী সাধনী দিৱস পাতিছোঁ। মই চুতীয়া ল'ৰা হিচাপে মই গৌৰৱ অনুভৱ কৰিছোঁ। সম্পূৰ্ণ ট্ৰেডিশ্যনেল ড্ৰেছত আমি ওলালোঁ কিন্তু পাগুৰিটো মাৰিব নোৱাৰিলোঁ। এটা ভাইটি আছে এই ধুনীয়াকৈ মুনিৰে ধুনীয়াকৈ তাক ককায়েকে পাগুৰিটো মাৰিলে আমাৰ চুতীয়াৰ পাগুৰি হয় এইটো। তো আহক আমি যাওঁ তাতে আমাৰ শোভাযাত্ৰা হ'ব আৰু বহুত কিবা কিবি অনুষ্ঠান হ'ব আপোনালোকক দেখুৱাই যাম। তো ভিডিঅ'টো চাই থাকক শেষলৈকে। আমার জাতির জনক বীর পালে উত্তর পূব অসমর মহাবিরাট পাতি দিছিলি রাজধানী আমাক বুরঞ্জীয়ে কব আজি তোমাক কি ঢাল তরুয়াল গুণর বিলাল আজি গৌরবে শিয়রি আদিম ভূমি পুত্র আমি সুতিয়া সমাজ সন্তান হিচাপে মই গৌৰৱ অনুভৱ কৰোঁ আৰু আমি আজি চুতীয়া বীৰাংগনা সতী সাধনীক আমি চৰাই কৰিছোঁ। আজি সতী সাধনী দিৱস এয়া শোভাযাত্ৰা হ'বলৈ গৈ আছে। তো চাই থাকক। ঠিক আছে আমারও ভাল লাগছে সকল আহি আছে এই শোভাযাত্রা। এই শোভাযাত্রা 2 কিলোমিটার চলিব। ফুল তাল ঢোল ডগরে সব গে আছো আমি এফালে
ফুল তাল বানানোর ব্যস্ত দাদা খুব ভাল লাগছে। এফালে আছে শ্রীকৃষ্ণৰ ৰূপত আৰু এইটো হৈছে কণমানি কৃষ্ণ। কণমানি কৃষ্ণ কেনেকুৱা লাগিছে? ভাল লাগিছে। দৰা সখী চৰি আৰু এইফালে আছে কইনা আছে বৰজাতি বৰজাতি সতী সাধনী কৰিছোঁ। ঠিক তেনেকৈ আৰু যাতে হাজাৰজনী বীৰাংগনা সতী সাধনী ওলাই তাৰে কামনা কৰিলোঁ। খুব ভাল লাগিছে ইয়াৰে আহি বিশেষকৈ চব একত্ৰিত হৈছে আৰু এনেকৈ যাতে সকলো একত্ৰিত হৈ থাকক, এনেকৈ যাতে সকলো মিলা প্ৰীতিয়ে থাকক তাৰে কামনা কৰিলোঁ এই শোভাযাত্ৰা স্থলীৰ পৰা। সম্পূৰ্ণ এছবি মানি কোভিড প্ৰট'কল মানি দৰা কইনা মুখত মাস্ক চাওক, মাস্ক এনেকুৱা পৰিস্থিতি আহিছে, মাস্ক নহ'লে নহয়, দৰা কইনা মুখতো মাস্ক। কেনেকুৱা, ভাল লাগিছে? সতী সাধনী দিৱসৰ সংগতি ৰাখি ৰাতি এটা কালচাৰেল প্ৰগ্ৰেম ৰখা হৈছিল, কিন্তু SOP যি SOP দিলে SOP কাৰণে কালচাৰেল প্ৰগ্ৰেমটো আমাৰ কেঞ্চেল হ'ল। এতিয়া এটা কোৰাছ পৰিৱেশন কৰিব গৈ আছে মহিলাসকলে। ৰেডি আছেনে সব? ৰেডি? এবাৰ কওক জয় অসম। গ্ৰেট, তো আহক আমি এতিয়া কোৰাছটো দেখুৱাম আপোনাক। চুতীয়া জাতিৰ শেষগৰাকী ৰাণী বীৰাংগনা সতী সাধনী দৰে আৰু যদি আৰু যাতে হাজাৰজনী বীৰাংগনা ওলায় তাকে কামনা কৰি ভিডিঅ'টো ইয়াৰ পৰা সমাপ্ত কৰিলোঁ। কেনেকুৱা ভালে ভিডিঅ'টো চাই লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। কেনেকুৱা লাগিল? ভাল লাগিল। বহুত বহুত ধন্যবাদ।
এখানে কই দিয়া বাবা।